নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হিবসাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, আজি ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ত আপোনালোকক জনাম। ভিডিঅ'টো আপুনি সম্পূৰ্ণ একলৈ চাই থাকিব। বন্ধুসকল, কৃষকসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ লৈ আহিছো। যদি আপোনালোকে লোন ল'ব বিচাৰে, নাইবা আপোনালোকে যদি আগতে লোন লৈছিলে, তথাপিও আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। তো এই ভিডিঅ'টো আপুনি সম্পূৰ্ণ একলৈ চাই থাকিলে সবিশেষখিনি জানিব পাৰিব। লগতে অৰুণোদয় আঁচনিৰ থাৰ্ড ইনষ্টলমেণ্ট অৰ্থাৎ তৃতীয় কিস্তিৰ টকা আপোনালোকে ইমান তাৰিখে আপোনালোকৰ বেংক একাউণ্টত পাব। এই ভিডিঅ'টোত আপোনালোকক সম্পূৰ্ণ সবিশেষখিনি জনাম। এবাৰ ভিডিঅ'টো আপুনি সম্পূৰ্ণ একলৈ চাই থাকিব। লগতে যদি আপুনি অনলাইন হিবসাম ইউটিউব চেনেলটো নতুনকৈ আহিছে, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব। তো বলক, আজি ৰাতিপুৱাৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে লোন লোৱাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। PNB অৰ্থাৎ পাঞ্জাৱ নেচনেল বেংকে দিছে নতুন বছৰৰ উপহাৰ। বেংকে জাৰি কৰা এক বিবৃতিত কোৱা হৈছে যে বেংকৰ ফেষ্টিভেল অফাৰ মাৰ্চলৈ সম্প্ৰচাৰিত কৰা হৈছে আৰু লোন লোৱাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। PNB অৰ্থাৎ পাঞ্জাৱ নেচনেল বেংকে দিছে নতুন বছৰৰ উপহাৰ। দ্বিতীয় সৰ্ববৃহৎ চৰকাৰী বেংক পাঞ্জাৱ নেচনেল বেংকে গ্ৰাহকসকলক নতুন বছৰৰ এক ডাঙৰ উপহাৰ প্ৰদান কৰিছে। কোম্পানীটোৱে ফেষ্টিভেল অফাৰ অব্যাহত ৰখাৰ সিদ্ধান্ত লৈছে। এই অফাৰটোৰ নাম এতিয়া PNB নিউ ইয়াৰ বনাজা 2020 অন হ'ব। ইয়াৰ অধীনত বেংকে গ্ৰাহকসকলক গৃহ লোন আৰু নথিপত্ৰৰ ওপৰত প্ৰক্ৰিয়াকৰণ মাচুলৰ সৈতে আন বহুতো অফাৰ প্ৰদান কৰিব। গতিকে লোন লোৱাসকলৰ কাৰণে ভাল খবৰ আহিছে, PNBয়ে দিছে নতুন বছৰৰ উপহাৰ। আকৰ্ষণীয় সুতৰ ওপৰত গৃহ লোন, এই অফাৰৰ অধীনত গ্ৰাহকসকলে এতিয়া কাৰ লোনৰ মুঠ পৰিমাণৰ 0.25% অৰ্থাৎ % লৈকে সঞ্চয় কৰিব পাৰে। আনহাতে মোৰ সম্পত্তিৰ লোন ধনৰ ক্ষেত্ৰত 1,00,000 টকা হ'ব পাৰে। বেংকে এতিয়া গৃহ লোনৰ বাবে 7.10% আৰু কাৰ লোনৰ বাবে 7.55% আকৰ্ষণীয় সুতৰ হাৰ। বন্ধুসকল, ৰাতিপুৱাৰ 2 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কৃষকসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। কৃষকৰ বাবে চাউল গেহু মাকৈৰ বাবে চৰকাৰৰ বৃহৎ সিদ্ধান্ত। কৃষকৰ বাবে কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। এতিয়া কৃষকৰ বাবে চাউল গেহু মাকৈৰ বাবে চৰকাৰৰ বৃহৎ সিদ্ধান্ত। ই এটা ডাঙৰ কেবিনেট সিদ্ধান্তৰ বহুতো লাভালাভ হ'ব। এই পদক্ষেপবোৰে ভৱিষ্যতৰ প্ৰয়োজনীয়তা পূৰণ কৰিব আৰু কৃষকসকলৰ বাবেও লাভজনক হ'ব। সিদ্ধান্ত লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সভাপতিত অনুষ্ঠিত হোৱা কেবিনেট কমিটি অন ইকনমিক এফেয়াৰ্ছ চমুকৈ CCEয়ে বুধবাৰে ইথানল উৎপাদনৰ ওপৰত সুদ উপশম বৃদ্ধিৰ অনুমোদন জনায় আৰু চৰকাৰে নতুন ইথানল উৎপাদনকাৰী কোম্পানীক 4,573 কোটি টকাৰ সুদ হ্ৰাস সাহায্য প্ৰদান কৰিব। শস্যৰ পৰা প্ৰস্তুত কৰিব ইথানল। ইথানল হৈছে এক প্ৰকাৰৰ সুৰা যাক পেট্ৰল মিহলি কৰি ট্ৰেইনত ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয়। এতিয়া শৰ্কৰাৰ পৰা ইথানল প্ৰস্তুত কৰা হয়, কিন্তু এতিয়া শস্যৰ পৰা ইথানল প্ৰস্তুত কৰা হ'ব। কেবিনেটে শস্যৰ পৰা ইথানল নিৰ্মাণৰ প্ৰস্তাৱত অনুমোদন দিয়ে। শৰ্কৰাৰ উপৰিও ধান, মাকৈ আৰু গেহুৰ পৰাও ইথানল তৈয়াৰ কৰিব পাৰি, যাৰ দ্বাৰা ভৱিষ্যতৰ প্ৰয়োজনীয়তাবোৰ পূৰণ কৰিব পাৰি। বন্ধুসকল, ৰাতিপুৱাৰ 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে অসম চৰকাৰৰ সবল স্থিতিত ৰাজ্যৰ বয়ন ক্ষেত্ৰখনে লাভ কৰিছে এক নতুন মাত্ৰা। আৰ্থিক প্ৰগতিৰ দিশত অসমৰ বয়ন ক্ষেত্ৰ, ৰাষ্ট্ৰীয় হস্ততাঁত উন্নয়ন আঁচনি আৰু বিস্তৃত হস্ততাঁত ক্লাষ্টাৰ উন্নয়ন আঁচনি, এই আঁচনিৰ অধীনত অনুমোদন লাভ কৰিছে 59টা ব্লক পৰ্যায়ৰ ক্লাষ্টাৰে। লগতে 9,648.41 লাখ টকা ব্যয়েৰে উপকৃত হৈছে 52,772 গৰাকী শিপিনী। লগতে ৰাজ্যৰ হস্ততাঁত সময় সমিতিসমূহৰ বাবে ইতিমধ্যে মুকলি কৰা হৈছে প্ৰায় 44 লাখ টকা। তো আপোনালোকৰ কাৰণে এয়া গুৰুত্বপূৰ্ণ খবৰ আহিছে। যিসকল মানুহ শিপিনী, তেওঁলোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটো আহিছিলে। যদি আপোনালোকৰ ঘৰত আপোনাৰ মা দেউতাই শিপিনীৰ কাম কৰে, তেনেহ'লে আপোনালোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে। আপোনালোকে এই ভিডিঅ'টো প্লিজ এতিয়া বন্ধুসকল, ৰাতিপুৱাৰ 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে 2022 বৰ্ষৰ ভিতৰত কৃষকৰ আয় দুগুণ বৃদ্ধি করার লক্ষ্যে সরকারের দৃঢ় পদক্ষেপ। প্রধানমন্ত্রী কৃষি জলসিঞ্চন যোজনা 2022 বর্ষর ভিতর কৃষকর আয় দুগুণ করার লক্ষ্যে প্রতিটা কৃষি ভূমিলৈ ভূজল নিষ্কাশনের জড়িয়ে জলসিঞ্চনের বিশেষ পদক্ষেপ। ভারত সরকারের জলশক্তি মন্ত্রালয়ের অধীনত সর্বমুঠ অনুমোদিত পুঁজি 539 কোটি টকা। প্রায় 3,00,000 বিঘা কৃষিভূমির জলসিঞ্চনের ব্যবস্থা সাঙ্গুড়ি লওয়া মোট কৃষক হয়েছে 35,793 গৰাকী। প্রদান করা মোট পাম হয়েছে 9,699টা। সৌর শক্তি চালিত 3,590 অন্টা। বিদ্যুৎ শক্তি চালিত 6,108। বন্ধুসকল, ৰাতিপুৱাৰ 5 নম্বৰ গুরুত্বপূর্ণ খবরটো হৈছে আপোনালোকে ইতিমধ্যে অরুণোদয় আঁচনির সেকেন্ড ইনস্টলমেন্টৰ টকা পাই গল। অর্থাৎ 26 ডিসেম্বরের পৰা 31 ডিসেম্বরের ভিতর
আপোনালোকৰ বেংক একাউণ্টত অৰুণোদয় আঁচনি ছেকেণ্ড ইনষ্টলমেণ্টৰ 830 টকাকৈ সোমাই গৈছে। কিন্তু আপোনালোকে জানুৱাৰী মাহৰ অৰ্থাৎ থাৰ্ড ইনষ্টলমেণ্টৰ টকা কেতিয়া পাব? বন্ধুসকল, জানুৱাৰী মাহৰ টকা আপোনালোকে 26 জানুৱাৰীৰ পৰা 31 জানুৱাৰীৰ ভিতৰত আপোনালোকৰ বেংক একাউণ্টত সোমাব। অৰ্থাৎ থাৰ্ড ইনষ্টলমেণ্টৰ টকা আপোনালোকৰ বেংক একাউণ্টত 26 জানুৱাৰীৰ পৰা 31 জানুৱাৰীৰ ভিতৰত সোমাব। লগতে আপোনালোকৰ ফৰ্থ ইনষ্টলমেণ্ট অৰ্থাৎ চতুৰ্থ কিস্তিৰ টকা 22ৰ পৰা 28 ফেব্ৰুৱাৰীৰ ভিতৰত পাব। লগতে পঞ্চম কিস্তিৰ টকা আপোনালোকে 26ৰ পৰা 31 মাৰ্চৰ ভিতৰত লাভ কৰিব। তো আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে। বন্ধুসকল, আপোনালোকে কমেণ্ট কৰি জনাব যে আপোনালোকৰ বেংক একাউণ্টত ছেকেণ্ড ইনষ্টলমেণ্টৰ টকাখিনি সোমাল নে নাই, নাইবা আপোনালোকে ইতিমধ্যে আপোনালোকৰ বেংক একাউণ্টটো চেক কৰিল নে নাই। তো আজিলৈ ইমানেই আছিলে। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। পুনৰ লগ পৰাখেৰে আজিলৈ বাই।